ৰাজ্যত সক্ৰিয় চোৰাং গৰু সৰবৰাহকাৰী চক্ৰ। শিৱসাগৰ জিলাৰ নামতি খনিকৰ গাঁৱত জব্দ চোৰাং গৰু। আৰক্ষী বিষয়াৰ নিৰ্মীয়মান গৃহতে জব্দ চোৰাং গৰু। চোৰাংকৈ সৰবৰাহ কৰিবৰ বাবে গৰুকেইটা জমা কৰা হৈছিল বুলি জানিব পৰা গৈছে। ঘৰ নিৰ্মাণ কৰা মিস্ত্ৰীয়ে জমা কৰিছিল চোৰাং গৰুকেইটা। স্থানীয় লোকে জব্দ কৰিছে নটাকৈ চোৰাং গৰু। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে তিনিটাকৈ গৰু সৰবৰাহকাৰীক। চোৰাং গৰু সৰবৰাহকাৰী কেইটাৰ ঘৰ মৰিগাঁৱত বুলি জানিব পৰা গৈছে। বৰ্তমানলৈকে আমগুৰি আৰক্ষীয়ে চোৰাং গৰু সৰবৰাহকাৰী কেইটাৰ নাম প্ৰকাশ কৰা নাই। স্থানীয় লোকে চোৰাং সৰবৰাহকাৰী কেইটাৰ বিৰুদ্ধে আমগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে। এই নিৰ্মীয়মান গৃহটোৰ পিছফালে অলপ গৰু মানে জমা ৰাখিছে, মানে ইয়াত ৰাখিছে। তাৰপিছত ইয়াত যিকেইজন মানে মিস্ত্ৰীয়ে কাম কৰি আছে, তেওঁলোকে এই গৰুখিনি ইয়ালৈ আনিছে বুলি তেওঁলোকে মোক জনালে। তাৰপিছত কালি সন্ধিয়া সাজতে মানে এই গৰুখিনি ইয়ালৈ আনিছে, আৰু ইতিমধ্যে মই আমগুৰি স্থানীয় আমগুৰি আৰক্ষীক জনালোঁ। আৰু আৰক্ষী আহি পেলাই বিষয়টো তেওঁলোকে তদন্ত কৰিলে, আৰু ইয়াৰ যিকেইজন মিস্ত্ৰী আছিলে তাৰ তিনিজন মিস্ত্ৰীক তেওঁলোকে সোধপোছৰ কাৰণে লৈ গৈছে। গৰুখিনি ৰাতি গাড়ীত নিবলৈ লৈছিলে নেকি? হয়, এওঁলোকে জনোৱা মতে তিনিখন গাড়ী আহিছিলে। প্ৰথম এখন গাড়ী আহিছিলে, তেওঁলোকে মানে নজৰ দি থকাৰ কাৰণে তেওঁলোকে গৰুখিনি উঠাই নিব নোৱাৰিলে। পাছত আৰু ৰাতি দুখন গাড়ী আহিছে বুলি এওঁলোকে মোক জনাইছে। গাড়ীখিনি গৰুখিনি কাগজ পত্ৰ আছে নাই? এওঁলোকে সোধপোছ কৰিছিলে যে তেওঁলোকে একো সঠিক তথ্য যোগান ধৰিব নোৱাৰিলে। আৰু ইতিমধ্যে যিজন আৰক্ষী বিষয়াই ইয়ালৈ আহিছিল, তেওঁ মোক ফোন কৰি জনাইছে যে এওঁলোকে কোনো গৰুখিনি কাৰোবাৰ পৰা কিনি অনা কাগজ পত্ৰ দেখাব নোৱাৰিলে, সেইকাৰণে সোধপোছৰ কাৰণে তেওঁলোকে লৈ গৈছে। চোৰাং নেকি গৰুখিনি? চোৰাং নেকি? চোৰাং এইটো এতিয়ালৈকে পোহৰলৈ অহা নাই, সঠিক তথ্য পোহৰলৈ অহা নাই। কোন মানুহে নিবলৈ লৈছিলে গৰুখিনি? ইয়াত যিকেইজন মিস্ত্ৰী আছে মানে পকা মিস্ত্ৰী হিচাপে, তেওঁলোকৰে তিনিজন এই গৰু ব্যৱসায়টোৰ লগত জড়িত বুলি, বাকী যি তিনিজন ইয়াত আছে বৰ্তমান তেওঁলোকে মানে জনাইছে। ক'ত ক'ত হয় তেওঁলোকৰ ঘৰ? তেওঁলোকে প্ৰথম অৱস্থাত ক'লে নগাঁও বুলি ক'লে, পিছত যেতিয়া আৰক্ষী আহিলে তেতিয়া আৰক্ষীৰ আগত ক'লে যে মৰিগাঁৱৰ লাহৰি ঘাটৰ বুলি ক'লে। শুনিবলৈ পালোঁ যেনেকৈ গৰু বোলে বাউণ্ডে বাহিৰত মানে কি বান্ধিছে। আমি তেতিয়া আৰু মোৰ লগৰ দুজনমান যদি আহিলোঁ, আহি পিনি দেখোঁ যে তেওঁলোকে মানে কিবা ফুচুং ফাচাং কৰি পিনি মানে মোবাইলত কথা পাতে নিচিনা শুনিলোঁ। শুনা দেখি পিনি তেতিয়া আমাৰ এটা সন্দেহ হ'ল যে গৰুকেইজনী দেখি আছে, এজনী জাৰ্চি গৰু আপোনালোকে নিজে দেখিছে, জাৰ্চি গৰুজনী পোৱা চিঞৰি আছে, ওচৰ মানুহো মানে শুবলৈ শান্তি পোৱা নাই। তেতিয়া আমি তেওঁলোকক সোধপোছ কৰিলোঁ যে আপোনালোকে আহি নহয় এই গৰুকেইজনী কাৰ হয় কি হয়। তেতিয়া ক'লে যে আমাৰ গৰু বোলে এনেকৈ আনি থৈছোঁ। মই বোলো গৰুকেইজনী আনিলে যে কিবা কাগজ পত্ৰ প্ৰমাণ পত্ৰ আছে নাই? বোলে একোৱে নাই আমাৰ হাতত, একো নাই। যি গৰুকেইজনী মালিক কোন বুলি সুধিলোঁ, তেতিয়া কোনোবা আলি বুলি ক'লে, আলি বুলি এজনৰ কথা ক'লে, তেওঁ বোলে মালিক আছে, তেওঁৱে হেৰি কৰিব বুলি ক'লে। তাৰপৰা ঠিক আছে, আমি হেৰি কৰি পিনি গাঁওবুঢ়াৰ লগত আমি কথা পাতিলোঁ। গাঁওবুঢ়াই থানাত খবৰ দিলে, থানা অ' চি আহিলে, আহি পিনি আমাক সুধিলে যে কি হ'ল, মই চাই এনেকুৱা কথা, আপোনাৰ গৰুখিনি ইয়াতে আজি দিনটো বোলো গধূলি আমাৰ পৰা বান্ধি থৈছে। এতিয়া বোলো এওঁলোকে সুধিলোঁ যে কাগজ পত্ৰ একো নাই। তেতিয়া থানা মানুহেও সুধিলে যে কাগজ পত্ৰ কিবা আছে নাই, তেওঁলোকৰ নাই বুলি ক'লে। টেবুলতো নাই সুধিছে, ভালকৈ সুধি আছে। তেওঁ মানে প্ৰথমবাৰ কৈছে নগাঁও, তেহেঁতি মানে নিজে কি কৈছে কাকো কোনো ধৰিব পৰা নাই। এবাৰ কৈছে নগাঁও কৈছে, এবাৰ মৰিগাঁও বুলি কৈছে, এবাৰ কৈছে লাহৰিঘাট। তাৰপৰা শেষত উপায় নাপায় মানে 25 জন আহিছিলে, তেওঁ ক'লে যে ঠিক আছে ব'লক আমি থানাতে এতিয়া লৈ যাওঁ, সন্দেহটো হৈছে বোলে, কিন্তু লৈ যাওঁ, লৈ পিনি যিটো যদি উপযুক্ত প্ৰমাণ পাওঁ তেতিয়াহ'লে আমি মানে ইয়াৰ যিটো ঘটনা, একচুৱেলি আমি দেখা পালোঁ যে দুখনকৈ গাড়ী পিকআপ ভেনত মানে গৰুখিনি উঠোৱাৰ প্ৰায় যুঁজা চলিছিলে, কিন্তু আমি ল'ৰাখিনি সক্ৰিয় হৈ থকাৰ বাবে সেইটো কাৰ্য সফল হৈ নুঠিল। ছ' সেইটো হতুকে যিটো ঘৰৰ মালিক তেখেতৰ ঘৰৰ তত্বাৱধানত, তেখেতৰ নামটো শ্ৰী গুণীন চুতীয়া, তেখেতৰ এজন আৰক্ষী বিষয়া হয়। তেখেতৰ ঘৰৰ চৌহদতে মানে যিকেইজন ৰাজমিস্ত্ৰীয়ে কাম কৰি আছিল, তেওঁলোকৰ লগত লগ হৈ যিকেইজন গৰুৰ ব্যৱসায়ী বা গৰুৰ চোৰ বা গৰুৰ দালাল, তেওঁলোকে এই কাৰ্যটো কৰিবলৈ প্ৰায় 100% সম্পূৰ্ণ হৈছিল, যদিহে আমি ল'ৰাখিনি সক্ৰিয় হৈ নাথাকিলোঁ হ'লে। কিন্তু সেই কাৰ্যটো সম্পূৰ্ণ হৈ নুঠিল। আমি গাঁও প্ৰধানৰ জৰিয়তে, গাঁওৰক্ষী বাহিনীৰ জৰিয়তে আমগুৰি আৰক্ষী বিষয়া মহোদয়ক
যোগাযোগ কৰি তেওঁলোকে তিনিজনক ইতিমধ্যে আটক কৰি লৈ যাবলৈ লৈ গৈছে। আৰু কাৰণ যিহেতু তেওঁলোকে গৰু পুলিচে আৰক্ষী বিষয়াসকলে আটক কৰা মুহূৰ্তত তেওঁলোকে এখনো ৰচিদ কিনা বেচাৰ প্ৰমাণ পত্ৰ একো দিব পৰা নাই, সেই হেতুকে আমি সেইকেইটা গৰু চোৰাং বুলি ক'বলৈ বাধ্য হৈছোঁ। কাৰণ যদি প্ৰকৃতাৰ্থত তেওঁলোকে কিনি আনিলে হয় প্ৰতিজনী গৰু প্ৰতিটো গৰুৰ আপোনাৰ এখন কিনা ৰচিদ বা প্ৰমাণ পত্ৰ থাকিলে, আৰু প্ৰতিকেইটা গৰুকেইজনী আনি পেলাই এনেকুৱা এনেকুৱা জেগাত বান্ধি ৰাখিছে, এটি খোৱা নাই, সন্ধিয়াৰ পৰা বান্ধি ৰাখিছে, সন্ধিয়াৰ পৰা বান্ধি ৰাখিছে যদিও কিন্তু এইটো খাবলৈ খেৰডালো দিয়া নাই। আপোনালোকে নিজে দেখিছে, কেমেৰাত দেখিছে, এটা গৰুক ভালকৈ খাবলৈ দিয়া হোৱা নাই, পোৱালি থকা গৰু এইখিনি কথাত। এতিয়া আমি তেখেতক যিজনৰ ঘৰৰ গৰাকী আছিল তেখেতক আমি অৱগত কৰোৱাত তেখেতে এই কথাটোত আমাৰ ওপৰতহে অফেণ্টেড হৈছে, তেওঁ আমাৰ ওপৰতহে সেই কৈছে যে তোমালোকৰ ওপৰত আমি মৰেল পুলিচগিৰিৰ একশ্যন ল'ম, মৰেল পুলিচগিৰিৰ ওপৰত তোমালোকৰ ওপৰত আমি থানাত এখন হেৰি কৰিম, এফ আই আৰ দিম, সেই কথাষাৰ আমাক কৈছে। নামতিৰ পৰা ৱাহিদ আলী, ৰিপৰ্ট এনিটাইম 24।